नमस्कार बंधु बान्धव सकुके स्वागत ट्रांस इनफर्मेशन एंड ब्लॉग शो। नमस्कार बंधुसक सकुए जाने जे आज बैशाख पूर्णिमा अर्थात बुद्ध पूर्णिमा। बुद्ध पूर्णिमा क्य पालन करार आर कहनी आपलोल जाने भिडिओटी शेष लेकिन चाह और आपलोल जानव पड़े बुद्ध पूर्णिमा क्य पालन कर। महात्मा बुद्ध बौद्ध धर्म प्रतिष्ठा कर जी धर्म विश्वर विभिन्न प्रधान धर्म एटी धर्म विश्वर एजन धर्म प्रचारक और विख्यात दार्शनिकर भर अग्रणी रूप बुद्धदेव नाम लब लगे। बुद्धदेव जन्म कपिलवस्तुर लुम्बिनीत बैशाख पूर्णिमार दिना 563 ख्रीष्टपूर्व एवं पितृर नाम आधुधन एवं कपिलवस्तुर रजा आसिल आरु बुद्धदेव मातृर नाम आसिल महामाया। बुद्धदेव सरकालर नाम आसिल सिद्धार्थ। जन्म 7 दिनों दिना मातृ महामायार मृत्यु हुआ लालन पालन करिसिल प्रजापति गौतमीये। सरकालर पर बुद्धदेव एकांत प्रिय मननशील और दयाशील प्रवृत्तिर बाबे तेउक लै सकलै चिंता करिसिल। तेउ जन्मर समय कोनो ज्योतिषीय कैसिल जे एइजन लोरा आगले एजन भय महापराक्रमी रजा हब नहले एजन महान साधुबा सन्त हब। एक कथा शुनी रजा सुधुधने निर्णय लैसिल राजकुमारक केतियाओ दुखर अनुभव हबलै निदिये सेये सिद्धार्थक राजमहलर बाहिर ओलाबलैओ दिया नासिल। किन्तु जुव सिद्धार्थय एदिन राजमहलर बाहिर ओलाइ गैसिल जिये तेओर जीवन परिवर्तित कै दिसिल। रास्तात तेओ एजन बुढ़ा मानु देखा पाले किछुदूर गै थका तेओ चकुर आगत एजन बेमारी आहिल आरु तार पिछत एटा मरा मानुहर ह देखिबलै पाले आरु हेखत एजन सन्यासी देखा पाले। তেওঁ জীৱনত এনেকুৱা ছবি আগতে কেতিয়াও দেখা পোৱা নাছিল আৰু এই দৃশ্যসমূহে তেওঁক জীৱনক বহুত প্ৰভাৱিত কৰিছিল। ৰজা সুধুধনে তেওঁৰ ব্যাকুলতা দেখি তেওঁৰ বিবাহ 16 বছৰ বয়সতেই কৰাই দিছিল। বিবাহৰ পিছতো তেওঁ সুখী হ'ব পৰা নাছিল। তেওঁৰ সকলো সুখ পাইছিল কিন্তু শান্তি পোৱা নাছিল। ৰোগী বৃদ্ধ মৃত ব্যক্তি আৰু সন্ন্যাসী এই চাৰি দৃশ্যই তেওঁৰ জীৱন সলনি কৰি দিছিল। আৰু এদিন ৰাতি তেওঁৰ পুত্ৰ ৰাহুল আৰু পত্নী যশোধৰাক এৰি গুচি গৈছিল। সংসাৰক চিন্তা মৰণ আৰু দুখৰ পৰা মুক্তি দিবৰ বাবে মাৰ্গবিধি আৰু সত্য দিব্যজ্ঞান বিচাৰি তেওঁ হাবিত বাস কৰিছিল। বহু বছৰ জোৰা কঠোৰ সাধনা আৰু তপস্যাৰ পিছত বৈশাখ পূৰ্ণিমাৰ দিনা বুদ্ধগয়াত তেওঁ সত্য জ্ঞানৰ প্ৰাপ্তি হয়। জ্ঞান প্ৰাপ্তিৰ পিছত সিদ্ধাৰ্থ গৌতমৰ পৰা বুদ্ধ হৈ পৰিল। জ্ঞান প্ৰাপ্তিৰ পিছত বুদ্ধই উপদেশ দিছিল আৰু ইয়াক ধৰ্মচক্ৰ প্ৰৱৰ্তন উপদেশ নামে জনা যায়। বৌদ্ধ ধৰ্মৰ উপদেশৰ সংকলন তিনি ভাগত অন্তৰ্ভুক্ত হৈ আছে। সেয়া হ'ল বিনয় পিটক, সূত্ৰ পিটক আৰু অভিধৰ্ম পিটক আৰু শেষত 483 খ্ৰীষ্টপূৰ্বত মহাত্মা বুদ্ধৰ মৃত্যু কুশীনগৰ উত্তৰ প্ৰদেশত হৈছিল। সংযোগবশত যিদিনা বুদ্ধদেৱৰ মৃত্যু হৈছিল সেই তিথিও আছিল বৈশাখ পূৰ্ণিমা। অৰ্থাৎ বুদ্ধদেৱৰ জন্ম জ্ঞানৰ প্ৰাপ্তি আৰু মৃত্যু যাক আমি মহাপৰিনিৰ্বাণ বুলি কওঁ এই তিনিওটি ঘটনা বৈশাখ পূৰ্ণিমাৰ দিনাই সংঘটিত হৈছিল আৰু এই কাৰণসমূহৰ বাবেই আমি বৌদ্ধ পূৰ্ণিমা পালন কৰা হয়। আশা কৰোঁ ভিডিঅ'টি ভাল পালে আৰু যদি ভাল পালে সকলোৱে ভিডিঅ'টি যেন আঁকোৱালি লয় আৰু লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰে যেন। ধন্যবাদ।